বন্ধু বান্ধৱীসকল আমাৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আজি এটা আমি সৰু ৰেচিপি লৈ আহিছোঁ অতি কম সময়তে সহজতে পোৱা কেইটামান বস্তুৰে কেনেকৈ বাটাৰ নান বনাব পাৰি তাকে শ্বেয়াৰ কৰিব বিচাৰিছোঁ পিছে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ এটা পাত্ৰত আমি দুকাপ ময়দা লৈছোঁ আধা চামুচ বেকিং পাউডাৰ এক চামুচ চেনি আধা চামুচ চ'ডা খাৰ লৈছোঁ ময়দাখিনিৰ লগত এইখিনি ভালদৰে আমি মিহলাই ল'ম এতিয়া দুই চামুচ ৰিফাইণ্ড তেল এক চামুচ নেমুৰ ৰস আৰু একাপ গাখীৰ মিহলাই লৈছোঁ আমি যেনেকৈ ৰুটিৰ বাবে আটা ৰেডি কৰোঁ ঠিক তেনেকৈ আমি এইখিনিও এয়া দেখিছেনে ইমান ধুনীয়া কোমল হৈছে এতিয়া আমি এইখিনি আধা ঘণ্টাৰ কাৰণে ৰাখি থওঁ আধা ঘণ্টাৰ পিছত আমি এনেদৰে সৰু সৰু লাডু বনাই ল'ম আৰু বেলনাৰ সহায়ত আমি বেলি ল'ম আমাৰ ৰুটিকেইখন বেলা হৈ গ'ল ফ্ৰেণ্ডছ তাৱাখন গৰম হোৱাৰ পিছত আমি ৰুটিখন বহাই দিলোঁ এতিয়া ৰুটিখন আমি এনেদৰে লৰাই থাকিম আৰু ৰুটিখনৰ দুয়োফালে আমি এক চামুচকৈ বাটাৰ লগাই ল'ম কম সময়তে আমি খুব সহজতে পোৱা এই কেইবিধমান বস্তুৰে আটা নান বনালোঁ ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ বাট অন্য এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম ফ্ৰেণ্ডছ এতিয়ালৈ বাই বাই